নমস্কার বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। আজি মই আপোনালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আজি মই আপোনালোকৰ মাজত মোৰ সৰু সুৰাৰ ছোৱালীৰ সৰু বিয়াৰ পাৰ্টি আছে, তো সকলোখিনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিব ওলাইছোঁ। তাৰোপৰি মোৰ পৰিয়ালবৰ্গৰ লগতো আপোনালোকৰ মাজত চিনাকি কৰি দিব ওলাইছোঁ। আৰু যদি আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু কমেণ্ট কৰি দিব। আৰু যদি আপোনালোকে মোৰ আজি ইউটিউব চেনেললৈ প্ৰথম আহিছে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহকচোন বেছি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ, মোৰ পৰিয়ালবৰ্গৰ লগত চিনাকি কৰি দিওঁ। এতিয়া ভালকৈ দেখা নাছিল ন আপোনালোকে? মোৰ মা কিবা কৰিব, মাইজাতো সদায় ভালকৈ ক'লে থাকে। মোৰ সৰু ভণ্টি হয় দেই, আমাৰ মাজুমা হয়, মোৰ মাজুমা হয়। আমি এইটো আমাৰ 4 নম্বৰ খুৰীমা দেই, ৰিজু খুৰীমা হয়। এইটো আমাৰ 2 নম্বৰ খুৰা হয়, এইটো আমাৰ মন খুৰা হয় দেই, ব্যস্ত বহুত। এইটো আমাৰ পেহী, ডাঙৰ পেহীৰ ল'ৰা দেই, যিটো দাদা হয়। চিনাকি কৰি দিছোঁ আকৌ ন। আৰু সেইটো বৌ, দাদাৰ বৌ হয়। চবখিনি আমাৰ আহিছে আলহী, গোটেইখিনি দেখাইছোঁ আপোনালোকক খোৱাৰ পৰা। চাই থাকক দেই, ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। আৰু মোক কেনেকুৱা লাগিছে এবাৰ কমেণ্ট কৰিব। মোৰ মাজু খুৰা হয় কলিতা, মোৰ ভাইটি আৰু ভিন্দ দেই, ডাঙৰ ভিন্দ আৰু মোৰ ভাইটি ঋতুপৰ্ণ কলিতা। আমাৰ খুৰীমাহঁতৰ ছোৱালীৰে লগৰ হয় দেই। এয়া আমাৰ সকলো গাঁৱৰ পৰা আহিছে বৰমাবিলাক, তো সকলোৰে লগত মই একপি ফটো উঠিছোঁ। বহুত ভাল লাগিছে নহয়নে? এয়া চাই থাকক, মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। এয়া মোৰ পেহী ছোৱালী, এইটো মোৰ সৰু ভণ্টি, এইটো মোৰ ভাইটি আৰু য়েল্ল' কালাৰ পিন্ধা তোমাৰ খুৰাৰ ল'ৰা হয় দেই। এয়া বাইদেউ এতিয়া প্ৰেজেণ্ট দিছে, তো আপোনালোকক সকলোখিনি দেখাব বিচাৰিছোঁ। তো চাই থাকক, কেমেৰামেন ফটো উঠাই আছে, বহুত মানুহ হৈছে, ভাল লাগে। বিয়াৰ সময়তহে সকলোখিনি আহে, সকলোখিনিক লগ পোৱা যায়। এইটো মোৰ খুৰা হয়, বাইদেউ মানে ফটো উঠিবৰ কাৰণে মাতি আছে। তো এইটো মোৰ বাইদেউ ছোৱালী, কি ধুনীয়া মেকআপ কৰি আহিছে, দেখিছেনে? মেখেলা চাদৰ পিন্ধিছে, ভাল লাগিছেনে? আপোনালোকে জনাবচোন কেনেকুৱানো পাইছে মোৰ ভিডিঅ'টো চাই, এবাৰ কমেণ্ট কৰিব। মই সকলোখিনি দেখুৱাৰ কাৰণে চেষ্টা কৰিছোঁ। এইটো মোৰ নকল খুৰা আৰু খুৰীমা হয়, তেওঁৰে ছোৱালীৰ আজি বিয়াৰ পাৰ্টি চলি আছে। এতিয়া আমি খানা খাবলৈ ওলাইছোঁ, মোৰ লগত মোৰ বাইদেউ ছোৱালী আৰু মোৰ ছোৱালী ইমান ভাল কৰিছে। হাঁহৰ মাংস খুৱাইছে, পাঠা খুৱাইছে, পনীৰ খুৱাইছে, চিকেন পকোৰা বনাইছে, দালি চব্জি মিঠাই গোটেইখিনি খুৱাইছে, মাছ আছে লগতে, সকলো আইটেম খুৱাইছে। খানা বহুত ভাল হৈছে। তো আমাৰ এই বৰমাসকলো আহিছে, ইয়াতে সকলোৱে খাই আছে। তো মই আপোনালোকক সকলোখিনি দেখুৱাৰ কাৰণে চেষ্টা কৰিছোঁ, কেনেকুৱানো পাইছে এবাৰ কমেণ্ট কৰিব নাপাহৰিব দেই। এয়া চাই থাকক, মই সকলোখিনি দেখাইছোঁ। ইমান মানুহ হৈছে ন, 500ৰ ওপৰত মানুহ হৈছে। তো এয়া চাওক, মোৰ ছোৱালী, বাইদেউ ছোৱালী আৰু লগতে খুৰা ছোৱালী ধুনীয়াকৈ ফটো উঠাই ৰাখিছোঁ। তো সকলোৱে ইয়াতে ডেন্স কৰিছে, এয়া চাই থাকক। মোৰ ছোৱালীও কৰিছে, বাইদেউ ছোৱালীও কৰিছে, মই দেখাইছোঁ আপোনালোকৰ মাজত, কেনেকুৱানো পাইছে এবাৰ কমেণ্ট কৰিব নাপাহৰিব দেই। তাই কঁকালখন ভাঙাই নাই ভালকৈ। তো বাইদেউ ছোৱালী কি ধুনীয়াকৈ নাচিছে নহয়নে, এবাৰ কমেণ্ট কৰিব দেই। আৰু কইনা কেনেকুৱা নাচিছে এবাৰ কমেণ্ট কৰিব আপোনালোকে। তো তাইকো আশীৰ্বাদ কৰিব সদায়, যাতে ভালে কুশলে থাকে আগলৈ, যাতে এনেকৈ সদায় হাঁহি ধেমালিৰে থাকিব পাৰে। তো ভৱিষ্যত উজ্জ্বল হওক তাৰে কামনা কৰিছোঁ। তো আপোনালোকে আশীৰ্বাদ কৰিব। তাৰোপৰি ময়ো অকণমান নাচি দিলোঁ লগতে,
Mono, masa tu kena kah ise? Kalau nak komen kau ibu di, mui mana bihun nasi buat falpa. Mui bihun delay mui thagi bunwaru. Tu bihun nasi buat falpa, ekne apa nasi di luar logo te. Saya tak kau, apa nak kau? Jadi skip nak kau kau saya tak ibu. Kena kanu pay, kalau komen kau ibu, kau niapa nasi sedih kisah? Dunia nasi se. Tu kena kanu nasi se apa komen kau ibu? Saya tak kau video tu skip nak kau kau saya tak ibu. Moy mana? Edo kau ina data kena nasi se mukura buat dunia bini nasi deh. Agote molo agote nasi sil. Tu saya tak kau apa nak kau? Soalan aku ini nasi ya se, aku tuh ini dekai siapa orang puna loko. Indo mana copyright lagi boh boleh, mau music tu dia nai. Ya sah soalnya bihun nasi siapa. Kokal pangai jualan ini, tapi kokal pangai boleh jana nai. Hatur pakai hai nai, tu tapi tu mau kasih nasi bulu. Tu itu aru, amar aku tuh ini. Hamoroni hobi aru, kui nak patuh thay ase, manu bu aha hole aru, emo horu honte hili ase saya jago, acting kori ase, to hokolo kini dekai su, meneke kori thakote, pispalo pura kui se amang utwani kini meneke kui se, to hokolo kini utai disu, amarai kurar kahor, nebar hoy, logo te moy, morso ali aru bayros ali logo to kuman modeling kui de, kene ganu paise aba comment kori bo, apa hori bo, ya. Video tadi ke lagi, mau ambil lo, ya tolong aku tu akan modeling kulo. Tapi kini dah kai su, ini abah, mau abah, esok esok dah halu aru abah. Kini kanu lagi sih, apa nak komen kau ibu apa hari bu? Mau mana foto, uti bahu palpa, ya, aku mau stylish tu aku, hari puki, ya, halai sih ni, apa nak zaman budi? मोर वीडियो तो साइ क्या लोगा पहले अपन कमेंट करिबो ना बाह होरिबो आरु जो दी भाल पाइसे प्लीज चैनल तो सब्सक्राइब करिबो तो खोले भाले को खोले था को तारे कमोना करे आजी वीडियो तो मुझे आते हमारे निमारे नमस्कार